নমস্কার বন্ধুসকল, বহুদিনৰ মূৰত আপোনালোকৰ মাজলৈ পুনৰ এটা গৃহৰক্ষীৰ আপডেট লৈ আহিলোঁ। আৰু এইখন লেটাৰ অসম চৰকাৰ জিলা অধিনায়ক কাৰ্যালয় গৃহৰক্ষী বাহিনী গোৱালপাৰা অসমৰ পৰা আহিছে। ইয়াৰ তাৰিখটো উল্লেখ কৰিছে 23/3/2023। ইয়াৰ দ্বাৰা গোৱালপাৰা, বঙাইগাঁও আৰু চিৰাং জিলাৰ গৃহৰক্ষী জোৱানসকলৰ জ্ঞাতাৰ্থে জনোৱা হয় যে যিসকল গৃহৰক্ষী জোৱানে গৃহৰক্ষী বাহিনীৰ স্বেচ্ছাসেৱক হিচাপে 3 বছৰৰ সেৱা আগবঢ়াবলৈ ইচ্ছুক তথা গোৱালপাৰা জিলাৰ গৃহৰক্ষী কাৰ্যালয়ত ইতিমধ্যে প্ৰমাণ পত্ৰ জমা দিছে, সেইসকল গৃহৰক্ষী জোৱানক প্ৰমাণ পত্ৰ জমা দিয়াৰ ক্ৰমিক নং অনুসৰি অহা 29/3/2023 ইং তাৰিখত শাৰীৰিক স্বাস্থ্য পৰীক্ষাৰ ইত্যাদিৰ যোগ্যতা নিৰূপণৰ বাছনিৰ বাবে গোৱালপাৰা আৰক্ষী চাউনীৰ খেলপথাৰ অৰ্থাৎ গোৱালপাৰা পুলিচ ৰিজাৰ্ভত ৰাতিপুৱা 8:30 বজাত উপস্থিত থাকিবলৈ জনোৱা হ'ল। বিদ্ৰোহ বাছনিৰ পৰীক্ষাৰ গৃহৰক্ষী বুনিয়াদী প্ৰমাণ পত্ৰ, শিক্ষাৰ প্ৰমাণ পত্ৰ আৰু বয়সৰ প্ৰমাণ পত্ৰৰ মূল কপি লগতে অপচন শ্লিপখন আনিবলৈ কোৱা হ'ল। আৰু ইয়াতে স্বাক্ষৰ কৰিছে জিলা অধিনায়ক গৃহৰক্ষী বাহিনী গোৱালপাৰা।